নাকত সৰিয়হ তেল দি শুই আছে নেকি গুৱাহাটী পৌৰ নিগম? কত আছে যোগান মন্ত্ৰী ৰঞ্জিত দাস? অসমৰ কোনো জকাই চুকীয়া প্ৰান্তত নহয়, খুদ গুৱাহানগৰী মাজমজিয়াতে চলি আছে বহুতো অবৈধ বজাৰ। গুৱাহাটী পৌৰ নিগমৰ দ্বাৰা সাপ্তাহিক বজাৰ হিচাপে অনুজ্ঞাপত্ৰ প্ৰাপ্ত হাউকুচি বজাৰখন এতিয়া পৰ্যবেক্ষিত হৈছে দৈনিক বজাৰলৈ। এইখন বিশেষ বজাৰত আকৌ মহলদাৰ দুটা, এটা বৈধ আনটো অবৈধ, মানে গুণ্ডা বাহিনী। বলপূৰ্বকভাৱে খাটি খোৱা ব্যৱসায়ীৰ পৰা ধন লুট কৰি নিয়া একাংশ দালালৰ বিৰুদ্ধে মৌন কিয় আৰক্ষী প্ৰশাসন, জি এম চি আৰু যোগান বিভাগ? চাওক অক্টোপাছৰ এক বিশেষ প্ৰতিবেদন। মহানগৰীৰ মাজমজিয়াত এখন বজাৰ, সাপ্তাহিক বজাৰৰ পৰা দৈনিক বজাৰলৈ পৰ্যবেক্ষিত হ'ল এইখন বজাৰ। কি চলিছে সাউকুচি সাপ্তাহিক বজাৰত? কোনে চলাইছে অপেন গুণ্ডাগিৰি? কোনে ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ পৰা দৈনিক বলপূৰ্বকভাৱে সংগ্ৰহ কৰিছে ধন? বিশেষ চৰ্চাত সাউকুচি সাপ্তাহিক বজাৰ। সাপ্তাহিক বজাৰত চলিছে এইবাৰ গুণ্ডাৰাজ। ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ ওপৰত গুণ্ডা বাহিনীৰ অমানৱীয় অত্যাচাৰ। এইসকল ক্ষুদ্ৰ ব্যৱসায়ীয়ে মহলদাৰক টেক্স দিয়াৰ উপৰিও গুণ্ডা বাহিনীক দিব লাগে গুণ্ডা টেক্স। দৈনিক গুণ্ডা টেক্স দিব লাগে এশৰ পৰা ডেৰশ টকা পৰ্যন্ত, 500 টকা পৰ্যন্ত ধন দাবী কৰে এই গুণ্ডা বাহিনী। মাত মাতিলে এই গুণ্ডা বাহিনীয়ে দিয়ে চৰম ভয় ভাবুকি, হুংকাৰ দিয়ে দোকান ভাঙি দিয়াৰ। আমি বৰ্তমান উপস্থিত আছো সাউকুচি সাপ্তাহিক বজাৰত। সাউকুচি সাপ্তাহিক বজাৰ বুলি ক'লে ভুল হ'ব, যিহেতু এতিয়া সাপ্তাহিক বজাৰখন দৈনিক বজাৰলৈ পৰিণত হৈছে। আমি দৰ্শকসকলক সেই বজাৰখনৰ কিছু দৃশ্যাংশ দেখুৱাই আছো। এইদৰে ক্ষুদ্ৰ ব্যৱসায়ীসকলে দোকান দি কোনোমতে পৰিয়াল পোহপাল দি আহিছে। বৰ্তমান সাউকুচি সাপ্তাহিক বজাৰৰ এই ক্ষুদ্ৰ ব্যৱসায়ীসকলে এক বিস্ফোৰক স্বীকাৰোক্তি কৰিছে অসম লাইভ 24ত, যে তেওঁলোকে মহলদাৰক টকা দিয়াৰ উপৰিও একাংশ গুণ্ডা বাহিনীয়ে তেওঁলোকৰ পৰা গুণ্ডা টেক্স লৈ আছে। এজন গুণ্ডা বাহিনীয়ে তেওঁলোকৰ পৰা প্ৰত্যেক দিনাই 50 টকাৰ পৰা 100 টকা পৰ্যন্ত সংগ্ৰহ কৰি আহিছে। তেওঁলোকে মহলদাৰক টকা দিয়াৰ উপৰিও সেই গুণ্ডা বাহিনীৰ দলটোক টকা দিব লাগে, সদায় লৈ থাকে, পইচা দিব লাগে, মই দি দিওঁ গোটেই দোকানৰ পৰা লৈ, আহিলেই দি দিওঁ, দিবাই লাগে, এটা 50 টকা দিব লাগে, এটা 100 টকা দিব লাগে, আৰু কেতিয়াবা আহি কেনে 200 টকা 500 টকা কোনোবাই দিব লাগে, আৰু গালি খাম নেকি, দি দিওঁ, অঁ আমাৰ ইয়াত মুছলিম মানুহ নাই গোটেই কেইটা পইচা দি দি থাকে, মাৰিবৰ কাৰণে সেই ভয় কাৰণে এনেকুৱা নকয়, ভয় পায়, ইয়াৰ লোকেল নহয় না আমালোকে, পইচা খুজিলে আৰু দি দিওঁ। আৰু যদিহে তেওঁলোকে টকা দিবলৈ অমান্তি হয় তেন্তে তেওঁলোকক দাবী ধমকি দিয়ে আৰু তেওঁলোকৰ ওপৰত অত্যাচাৰ চলায় বুলিও এক বিস্ফোৰক স্বীকাৰোক্তি কৰিছে অসম লাইভ 24ৰ সন্মুখত এই ক্ষুদ্ৰ ব্যৱসায়ীসকলে। আৰু ইতিমধ্যে আমি দৰ্শকসকলক এই মুহূৰ্তত সাউকুচি সাপ্তাহিক বজাৰৰ দৃশ্যাংশ দেখুৱাই আছো। সাপ্তাহিক বজাৰ বুলি ক'লে পুনৰবাৰ কৈছোঁ যে সাপ্তাহিক বজাৰ বুলি ক'লে হয়তো ভুল হ'ব, যিহেতু বৰ্তমান সাপ্তাহিক বজাৰখন দৈনিক বজাৰলৈ পৰিণত হৈছে আৰু এই ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ ওপৰত একাংশ গুণ্ডা বাহিনীয়ে চলাই আছে গুণ্ডাৰাজ, তেওঁলোকৰ পৰা লৈ আছে গুণ্ডা টেক্স। মলদাৰ উঠাব আহে 100 টকা, আৰু এজন আবিলা আহে ইও লৈ যায়, কোনে লৈ যায় গম নাপাওঁ, না না চিনি নাপাওঁ, পইচা হয়তো 4,500 হাতত কোনো ভাড়া নহয় না ফুটপাথত, আপুনি যোনে এটা আপোনাৰ বাজাৰ টেণ্ডাৰ লৈছে সিহঁতৰ 100 টকা আৰু এনে 50 টকাৰ সিহঁতৰ লাগে কৰিলে। আৰু আমাৰ হাতত বিস্ফোৰক তথ্য আহি পৰিছে আৰু ইতিমধ্যে ক্ষুদ্ৰ ব্যৱসায়ীসকলে স্বীকাৰ কৰিছে এই কথা, লগতে কৈছে যে তেওঁলোকে প্ৰত্যেকদিনে 50 টকাৰ পৰা 100 টকা পৰ্যন্ত সেই গুণ্ডা বাহিনীৰ দলটোক দিব লাগে আৰু যদিহে তেওঁলোকে দিবলৈ অমান্তি হয় তেন্তে বহু ব্যৱসায়ীক তেওঁলোকে মাৰপিট কৰা দাবী ধমকি দিয়াৰো অভিযোগ উত্থাপন হৈছে। আৰু এই মুহূৰ্তত আমি দৰ্শকসকলক এই বজাৰখনৰ দৃশ্যাংশ দেখুৱাই আছোঁ। বজাৰখনৰ পৰা আপোনালোকে হয়তো দেখিবলৈ পাৰিছে যে ক্ষুদ্ৰ ব্যৱসায়ীসকলে কোনোমতে দোকানটি পৰিয়াল পোহপাল দি আহিছে, কিন্তু এই ব্যৱসায়ীসকলৰ এই ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ ওপৰতো এতিয়া গুণ্ডা বাহিনীৰ চকু। তেওঁলোকে অবৈধভাৱে টেক্স লৈ আহিছে, তেওঁলোকে টেক্স লৈ আহিছে 50 টকাৰ পৰা 100 টকা প্ৰত্যেক দিনাই লৈ আহিছে আৰু টকা নিদিবলৈ অবান্তি হ'লেই এই ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ ওপৰত অত্যাচাৰ চলাই সেই গুণ্ডা বাহিনীৰ দলটোৱে আৰু মাৰপিট কৰা দাবী ধমকি দিয়াৰো অভিযোগ আৰু বিস্ফোৰক স্বীকাৰোক্তি কৰিছে ইতিমধ্যে আমাৰ অসম লাইভ 24ৰ হাতত এই ক্ষুদ্ৰ ব্যৱসায়ীসকলে। ফলশ্ৰুতিত বহু অসুবিধাৰ সন্মুখীন হৈছে এই ক্ষুদ্ৰ ব্যৱসায়ীসকল।
গোন্দা বাহিনীক টকা দিবলৈ অমান্তি হলে মারপিট করারও অন ক্যামেরা বিস্ফোরক অভিযোগ উত্থাপন করেছে এই সকল খাতি খোয়া ব্যবসায়ী। এতিয়া প্রশ্ন হয়, কার ছত্রছায়াত চলিছে এই গুন্দারাজ? কোনে অবৈধভাবে সংগ্রহ করেছে ধন? এই ঘটনার আড়ত কোন কোন দালাল? কেবল এয়াই নহয়, কাউকুচি সাপ্তাহিক বজারখনের বিরুদ্ধে বেতকুচি উচ্চল ইংরাজী বিদ্যালয় কর্তৃপক্ষই গুরুতর অভিযোগ উত্থাপন করেছে, কিয়নো কোলাহলপূর্ণ সাপ্তাহিক বজারখনে শৈক্ষিক পরিবেশ বারুকয়ে বিনষ্ট করেছে বিদ্যালয়খন। বজারখনের দুর্গন্ধত ছাত্র ছাত্রী অসুস্থ হওয়ারও আশঙ্কা। বিদ্যালয়খনের প্রধান শিক্ষয়িত্রীয়ে বারম্বার অভিযোগ করার পাছতো এই পর্যন্ত সরকার তথা প্রশাসনের নাই কোনো কাণসার, নাই কোনো গুরুত্ব। শৈক্ষিক পরিবেশ বিনষ্টই হব, মতো এইটো বারে বারে দাবি জানাইছিল। গতিকে বজারখন উঠাই দিব লাগে, দুর্গন্ধ আর বস্তুবিলাক পৃথিবীতে বস্তু পেলাব, আর তাত যদি মাছ মাংস কাটে তার দুর্গন্ধ নাহিব জানো। ঠিক তেনেকুৱা এতিয়া আমি আকৌ অসুবিধার সন্মুখীন হবলগীয়া হব বলে ভাবিছো। এটা আপনার চ্যানেলের জড়িয়ে মই জানাবলৈ বিচাৰিছো যে আমার বিদ্যালয়ের সন্মুখত দোকান পোহার থাকিব নোৱাৰিব। আপনার চ্যানেলের জড়িয়ে মই বারে বারে অনুরোধ করেছো বিভাগীয় কর্তৃপক্ষক যে আমার বিদ্যালয়ের মুখত এখন বজার নয়। আমার শিক্ষকবিলাকে গাড়ি সারি লোকে পার্কিং করব নয়, স্টুডেন্টবিলাকে সুমাবলৈ দিগদার হয়ে যায়। বিদ্যালয়খনের অভিযোগের উপর গুরুত্ব দিবনে সরকার তথা শিক্ষামন্ত্রী ডাক্তার রনুজ পেগুয়ে? কেনে ধরনের ব্যবস্থা গ্রহণ করিব দিসপুরে? পরবর্তী সময়ত চোকা নজর রাখিব অসম লাইভ 24। ব্যুরো রিপোর্ট, অসম লাইভ 24।